এক ঘৰলৈ উলিয়াই দিয়া ছোৱালী এজনী এনেকৈ হোষ্টেলৰ পৰা ঘৰলৈ যোৱা দি সদায় গৈ থাকিব নোৱাৰে নহয়। মা ৰ, তেখেতে কেতিয়া কৈছিল? আজি ৰাতিপুৱা। মেট্ৰিকৰ কথাটো কৈছিলা? হয় কৈছো। অ', সেইকাৰণে সি আজি অফিচৰ পৰা সোনকালে অহাৰ কথা কৈছে। অফিচ কি আছিল কি নাছিল সেইবোৰ চব পাহৰি যা। মই বাপেকটোৱে যেতিয়া তাই মৰিল বুলি চৰুহাৰি ধুই পেলাইছো, তহঁতেও পাহৰি থাকিবলৈ চেষ্টা কৰ। কি হৈছেনো? আচল কথাটো হ'ল, তেওঁ পচন্দ কৰা ছোৱালীজনী দাদাই বিয়া নকৰালে যে, সেইকাৰণে পুৰহৰ খং ভগা ঢাৰিত জাৰিছে। ৰঞ্জন, এই ৰঞ্জনৰ যে ভনীয়েক এজনী আছে মই আজিহে গম পালো। সেইকাৰণে প্ৰথম প্ৰথম মই ৰঞ্জন বুলিয়েই মাতি দিলো। কিবা ৰাজনীতি তাজনীতি যোগদান কৰিম বুলি ভাবিছে নেকি? নাই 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 নাই, সেইবিলাক কাম নকৰো দেই। আজিকালিৰ নেতাবোৰৰ দৰে আপুনি সেই কোটটোত পিন্ধি আহিছে। শুনাচোন গুণগুণ, তোমাৰ বাইৰে যে গীত গাই কম্পিটিশ্যনবিলাকত যে মই বিচাৰক হিচাপে থাকোঁ, তোমাৰ মনত আছেনে? মই সেইবোৰ ভালকৈ গম নাপাওঁ, বায়েহে এইবোৰত লাগি থাকে। কি কণ্ঠ, কি গলা, পুৰস্কাৰ নিদিলো এই সদৌসম ভিত্তিত পতা প্ৰতিযোগিতাবিলাকত কিমান পুৰস্কাৰ দিলো। মানে তাই উচ্চাৰণ আৰু কণ্ঠ মানিব লাগিব। ৰঞ্জনে যে গীত গাইছিল এই কথাটো দেখোন আমি জনাই নাছিলো, আৰু গুণগুণে দেখোন এই কথাটো কোৱাই নাই। মই আৰু দেউতাকক লগ কৰিছিলো। আচ্ছা আচ্ছা, তেওঁলোকে ইচ্ছা কৰিলে ৰঞ্জন বহুত ওপৰলৈ যাব পাৰিলে। মিঠাই খোৱাই নাই দেখো, খাওঁ। গুণগুণ, পানী এগিলাচ দিবাচোন। মই এবাৰ নে দুবাৰ এওঁলোকৰ ঘৰলৈ গৈছিলো, তেতিয়া আকৌ মই নাজানো এওঁৰ ভনীয়েক এজনী আছে বুলি। দেউতাক আকৌ বৰ ভাল মানুহ দেই। আপুনি হল জগতৰ বন্ধু, আহিছিল ন কইনা চাবলৈ, আমি কত চিনাকি কৰি দিম, আপুনিহে আৰু। হেৰি নহয় গুণগুণ, এই তোমাৰ বাইদেউৰে চাগে ইয়ালৈ অহা যোৱা কৰিয়ে থাকে, এইবাৰ আহিলে মই তেওঁৰ খবৰ লোৱা বুলি কবা দেই। শৰ্মা, চাহ খাওক, ঠাণ্ডা হৈ গ'ল দেখোন। মিঠাই খালে একো নহয় দিয়ক, আপোনাৰ ডায়েবেটিচ নাই নহয়। মোৰ ডায়েবেটিচ থকাৰ পিছতো খাই থাকো। যাবত বহি বহি মূৰটো একেবাৰে বিষাই গৈছে জানা। হয় নেকি? কফি একাপ খাই ল'লেহে মনটো চাগে ভাল লাগিব। ৰবা, হেৰা ভাইটি, বাইদেউ দুকাপ কফি আনাচোন। ঠিক আছে বাইদেউ। হেৰি নহয় পাপৰি, কথা এটা মন কৰিছা, মলয়াৰ দেখোন একো দেখা দেখিয়ে নাই, নতুন বোৱাৰী পাই ক্লাবৰ ফালে পিঠিয়াই দিলে হ'ব পাই। সেইটো অৱশ্যে হয়, বোৱাৰীজনী পাছে বৰ ভাল দেই, দেখাই শুনাটো ধুনীয়াই, কামে বনাই একদম পাকৈ। অঁ সেইটো গম পাইছো, ভাল হ'লেনো কিডাল হ'ব, শাহু বোৱাৰী মিলি কিমান দিন থাকে সেইটোহে মই চিন্তা কৰিছো। কিয়, মলয়াই মৃতি গ'লে গুণৱতী বোৱাৰী অনাৰ কাৰণে তুমি হবলা জ্বলিছা? এৰা জ্বলিবাইতো, তোমাৰো ল'ৰাটোৰ কথা আছে নহয়। ইছ ৰাম, জ্বলিবলৈনো মোৰ কিটো হ'ল? মই সেইটো ক'ব খোজা নাই নহয়, মই ক'ব খুজিছো মলয়াৰ যিটো স্বভাৱ, কাৰ লগতনো মিলি থাকিব পাৰে তাই? নতুন বোৱাৰী, নতুনে নতুনে স্বভাৱটো বুজি নাপায়, ঘৰ এৰি মাকৰ ঘৰ নাপালেগৈ ৰক্ষা। সেইটো অৱশ্যে হয়, যোৱাবাৰ ক্লাবৰ ফাংচন পাতোতে দেখা নাছিলা? ছেক্ৰেটৰীয়ে হিচাপ দাখিল কৰাত দুদিন দেৰি কৰোঁতে কেনেকৈ গৈছিলে মনত নাই? আপুনি কিয় হিচাপ দাখিল কৰা নাই, তাৰমানে আপুনি পইচা খাইছে কত যে, কি কথা! হয় দিয়া, সেইদিন ধৰি মিছ কাকতি ক্লাবলৈ অহাই নাই। মানুহ অকণমান সহনশীল হ'ব লাগে, এনি টাইম অহংকাৰত মত্ত হৈ যাক তাক যি টি কোৱাটো ভাল নহয় নহয়। অৱশ্যে মলয়া অন্তৰৰ পৰা ভাল, বুজালে বুজি পায়, টকা পইচা থকা মানুহ সেইখিনিতো থাকিবই আৰু। প্ৰত্যেক মানুহৰে এটিটিউড বেলেগ বেলেগ। ঠিকেই কৈছে, উপায়ো নাই। মুঠতে আমাৰ কথা হ'ল সকলোৱে মিলিজুলি থাকিব লাগে, বেছিকৈ শান্তি ঘূৰাই আনিবলৈ গৈ অশান্তিখন মানিলেহে ৰক্ষা। তাকেইতো। মা, গ্ৰীণ টি খাম বুলি কৈছিলে নহয়, আনিছো, ইয়াতে থৈছো। গুণগুণ,
তোমার লগত মোর দুটামান কথা আছে। যিজনী রুঞ্জুন মানে তোমার বাইরার কথা কই জগবন্ধু শর্মা প্রশংসাত পঞ্চমুখ হয়ে গেছে, তুমি আক সেইবোৰ কথাকে ভাবি না থাকিবা। কারণ জগবন্ধুয়ে হয়তো এতিয়াও নাজানে যে সেইজনী রুঞ্জুনেই বিয়ার দিনাই নিজের মাক দেউতাকর নাক কান কাটি আন কারোবালৈ পলাই গুছি গেছে। গতিকে তেনে এগৰাকী ছোৱালীৰ কথা এইখন ঘৰ দ্বিতীয়বাৰ ওলোৱাটো মই পছন্দ নকৰো। এইখন ঘৰৰ এটা ষ্টেটাছ আছে, বোৱাৰী হিচাপে তুমিও সেইটো মেইনটেইন কৰিব লাগে বুলি মই ভাবোঁ। অনাহকতে মাৰাৰ ঘৰলৈ গৈ থকাটো মোৰ মুঠেই ভাল নালাগে। আচলতে সেইখন ঘৰৰ লগত সম্পৰ্ক ৰাখিব লাগে বুলি মোৰ বিবেকে নকয়। বাটলৈ চাই আছে যে? নাই, এনেই। এনে নহয় নেকি, কোনোবা বিশেষ মানুহ আহিব যেন পাইছো। মোৰ ছোৱালীজনী আৰু জোঁৱাই অহা কথা আছে, তাকে এতিয়ালৈকে দেখা দেখিয়েই নাই। তাকেইতো, দেখিয়ে গম পাইছো নহয়। মোৰো একেইহে, ভতিজা ছোৱালী দুজনী আহিব, বজাৰ দুটামান কৰিবলৈ আহিলোঁ। ঘৰত আকৌ আমাৰ লোকেল মাছটোহে চলে, তাকে বোলো অকণমান বিচাৰি যাওঁ। সিহঁত দুজনীৰ ভাল নহয়? ভাল ভাল, নিজৰ ছোৱালী নহ'লে কি হ'ল? ভতিজা ছোৱালী কিজনীয়ে একেবাৰে নিজৰ দৰে, বৰ বাধ্য ছোৱালী বুজিছা। বাপেকৰ কথা নুশুনিলেও মোৰ কথা যে লৰচৰ নকৰে সেইটোৱেই মোৰ ভাল লাগে। তাকেই চাবা দেই, সিহঁতক চাবলৈ ল'ৰা আহিছিল। মই কিন্তু তেতিয়াই কৈ দিছিলোঁ, তহঁতৰ পচন্দ হ'লেও ঘৰখনৰ অমতত কিন্তু বিয়া হ'ব নোৱাৰিবি। সেয়াই হ'ল, দুয়োজনীয়ে কিন্তু ঘৰখনৰ মততহে বিয়া হ'ল। হেৰা বৰা, আমি অভিভাৱকবিলাকে সিহঁতৰ অহিত চিন্তা নকৰোঁ নহয়। ঠিক আছে, মই আহোঁ দেই। ঠিক আছে। হেল্ল'। অঁ, ক'ত আছা? অ' নাই, বৰ্তান্তৰ ঘৰলৈ গৈ আছিলোঁ। তোমাক লগ পাব লাগিছিল, এটা সিরিয়াস কথা আছে। সিরিয়াস কথা? অ, মই এটা ইনফরমেশন পাইছো। হেবাৰ আকৌ জাসুসুলান নহয়, রুণ আৰু গুণৰ কথা। আচ্ছা, তুমি মোক ইমিডিয়েট লগ কৰা। অ, কোৱা। হয় নেকি? তুমি এটা কাম কৰা, তুমি তেওঁ কলৈ যায় লক্ষ্য ৰাখা, আৰু যদি কিবা দৰকাৰ হয় মোলৈ ফোন কৰিবা। লগত কোন আছে? আমি সেই মানুহজন বিচাৰি উলিয়াব লাগিব যিজনে আচলতে আমাক ক'ব প্ৰকৃততে কোনে গুণগুণ আৰু পলাশক এনেকুৱা কাম কৰিবলৈ বাধ্য কৰাইছে। অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50। ইয়ে ক্রিম নেই, ইনোভেটিভ লাইটওয়েট জেল হ্যায় জো ইজিলি অ্যাবজর্ব হো জায়। আইডিয়া 4G ডাইনোসর আনওয়ান্টেড 21 ডেজ নিহার জেসমিন ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার। আৰু কিমান আছে? আৰু দুটা ফাইল আছে ছাৰ। তাৰমানে আজি যোৱা নহ'ব আৰু। ক'ৰবালৈ যোৱা কথা আছিল নেকি? হয় দিয়ক, শহুৰৰ ঘৰলৈ যাম বুলি ভাবিছিলোঁ। আঠমঙলাৰ পিছত যোৱাই হোৱা নাই যে আজি যাম বুলি ভাবিছিলোঁ, পাছে দেৰিয়ে হ'ল নহয়। আপুনি মোক আগতেই ক'ব লাগিছিল, মানে নতুনে নতুনে এনেকৈ পত্নীক কথা দি কথা ৰাখিব লাগে।
নহলে এইবোৰ পিছত ডাঙৰ কথা হৈ গৈ হয় নেকি? এইবোৰ নিজৰ অভিজ্ঞতাৰ পৰাহে কৈছোঁ। মানে নতুনে নতুনে পত্নীয়ে অকণমান সময় বিচাৰিবই, বিয়া পাতিছেই নহয়, বুজি পাই যাব নিজে নিজে। বাৰু শইকীয়া, সেইবোৰ থওক। এটা কথা কওক ছাৰ, শৰ্মিলাক দেখা পোৱা নাই যে আজিকালি, ক'ত গ'ল, ক'ত কি কৰি আছে? আছে আছে, আজি দুই চাৰিদিনৰ পৰা অকণমান ইৰেগুলাৰ, মানে মন গ'লে কেতিয়াবা দেৰিকৈ আহে, কেতিয়াবা নাহি। হয় নেকি? অঁ, পিছে আজি আহিছে, মাতি পঠাওঁ নেকি? নালাগে নালাগে, আজি নালাগে। আপুনি এটা কাম কৰিব, আপুনি অফিচৰ কাম কাজবোৰত অলপ নজৰ দিব, কোন আহিছে কোন গৈছে কামবোৰ ঠিকে হৈছে নে নাই অলপ লক্ষ্য ৰাখিব। বিয়াৰ কাৰণে অফিচৰ কামবোৰ এমাহমান চোৱাই হোৱা নাই। হেল্ল', অঁ কোৱা। হয় নেকি? তুমি এটা কাম কৰা, তুমি তেওঁ ক'লৈ যায় লক্ষ্য ৰাখা, আৰু যদি কিবা দৰকাৰ হয় মোলৈ ফোন কৰিবা। লগত কোন আছে? ঠিক আছে। ছাৰ কিবা যিজন মানুহে তোমাৰ এক্সিডেণ্টো কৰালে, সেই একেজন মানুহে তোমাক কৃতজ্ঞতাৰে নার্সিং হোমত ভৰ্তি কৰালে, তোমাক এডমিট কৰি তোমাৰ সম্পূৰ্ণ খা খৰচ বহন কৰি তোমাক ঘৰত থৈ গ'ল। এনেকুৱা কোনে কৰিব? আজি তোমাৰ এই এক্সিডেণ্টটো মৃত্যুকৰে পৰিকল্পনা। পলাশ, কি ভাবি আছা? হা, মই মানে বেলেগ এটা কথা ভাবি আছিলোঁ। ৰবাচোন, এই তোমালোক আগৰ ঘৰটোতে আছা নে ক'ৰবালৈ শ্বিফ্ট হ'লা? আগৰ ঘৰটোতে আছোঁ, মোৰ মানে ইমাৰজেঞ্চি মানুহ এজনক লগ কৰিব লগা আছে, মই গৈ থাকোঁ, পাছত কেতিয়াবা লগ পালে ভালকৈ কথা পাতিম। কি হ'ল, মোক সঁচাকৈ চিনি নাপালে নেকি? কোৱাচোন কি কথা আছিল? গুণগুণক বিয়াৰ দিনা 10 বজাত কাৰোবাৰ লগত বাইকত দেখিছিল বুলি। কাৰোবাৰ লগত মানে পলাশ? মানুহে কোৱা মতে পলাশ নহয়, অন্য কোনোবাহে, কাৰণ পলাশৰতো বাইক নাই। অন্য কোনোবা মানে কোন হ'ব পাৰে? আৰু এটা কথা, বিয়াৰ দিনা পলাশৰ ঘৰৰ সন্মুখত গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ এখন গাড়ী ৰৈ আছিল বোলে। মোৰ বোধেৰে গুণগুণক বাইকেৰে পলাশৰ ঘৰলৈকে আনিলে, তাৰপিছত পলাশ আৰু গুণগুণে সেই গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ গাড়ীখনত পলাই গ'ল। মই এটা কথা বুজি পোৱা নাই, গুণগুণ বেলেগৰ বাইকত পলাশৰ ঘৰলৈ গ'ল, সন্ধিয়াৰ পৰা পলাশৰ ঘৰত গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ এখন গাড়ী আছিলে, আচলতে গুণগুণ পলাশলৈ পলাই গৈছে নে নাই? খাটাং নে তুমি? খাটাং? তেতিয়াহ'লে মই এটা কথা বুজি পোৱা নাই, সেই মানুহজন কোন যিজনে গুণগুণক পলাশৰ ঘৰলৈকে বাইকত আনিছিলে? কথাবোৰ কিন্তু চিন্তা কৰিবলগীয়া। তোমাৰ কথাবিলাকে কিবা মোক মেৰ পাকতহে পেলাইছে। মোৰো একে অৱস্থা, এই গোটেই কথাবোৰ গম পোৱাৰ পাছত মোৰ এনেকুৱা লাগিছে আমাৰ ইয়াৰ কোনোবা মানুহ আছে যি পলাশক এইবোৰ কাম কৰাত সহায় কৰিছে, মানে মধ্যস্থতাকাৰী কোনোবা আছে। আচ্ছা, তুমি মোক এটা কথা কোৱাচোন, পলাশৰ এনে কোনোবা ফ্ৰেণ্ড আছে নেকি যিয়ে পলাশৰ বিষয়ে সকলো জানে, আমাক সকলো ক'ব? বৰ্তাহঁতৰ ঘৰলৈ যেতিয়া পলাশ অহা যোৱা কৰি আছিলে, তেতিয়াতো তাক অকলেই দেখোঁ, আৰু ইয়াৰে যিবিলাক চা চিনাকি আছে সেইবিলাকৰ লগতো ইমান এটা ঘনিষ্ঠতা নাই, গতিকে মোৰ বোধেৰে তেনেকুৱা কোনো বন্ধু থাকিব নালাগে। আছে, কিবা এটাতো খেলি মেলি নিশ্চয় আছে, আমি সেই মানুহজন বিচাৰি উলিয়াব লাগিব যিজনে আচলতে আমাক ক'ব প্ৰকৃততে কোনে গুণগুণ আৰু পলাশক এনেকুৱা কাম কৰিবলৈ বাধ্য কৰাইছে। এইবোৰ কথা তুমি আকৌ এতিয়া খুৰী আৰু খুৰাহঁতৰ আগত ক'ব নালাগে, ঠিক আছে? পাছত যেতিয়া সময় হ'ব সকলোবোৰ ক'ম। এতিয়া মুঠতে আমি আৰু কিবা ইনফৰ্মেশ্যন উলিয়াব পাৰোঁ নেকি চাম, আৰু এই গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ গাড়ীখনলৈ চাই মোৰ মতে এনেকুৱা লাগিছে এই ল'ৰাজন ইয়াৰ নহয়, কোনোবা বাহিৰৰ ল'ৰা হ'ব লাগিব। আমাৰ ইয়াত ইমান গাড়ী ব্যৱসায়ৰ লগত জড়িত মানুহ আছে, তেনেকুৱা হ'লে সিহঁতে ইয়াৰ পৰাই সহায় ল'লেহেঁতেন। কিন্তু গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন থকা গাড়ীখন কিয় আনিলে? তাৰ মানে গুৱাহাটীৰে কোনোবা থাকিব লাগিব। এইবিলাকৰ পৰা তুমি কি গম পাইছা?
যে পলাশ আর গুণগুণ গুহীতে আছে। মো লক্ষ্য করছো নয় ভিতরে ভিতরে মন মারি বহি থাকে, এপাক ঘরের ঘুরাই আনিলে ভাল পাব। কিন্তু কোনো কিন্তু নাই, মাক বাপেক হাল অকলহরিয়া হল, যে একজনী গেলে ভাল পাব। তুমি মোক ইনসাল্ট করা নাই তো বৌ? নহয় কাবেরী, মই আসলে তোমার এনেহলে কি কব খুঁজিছা? মোর কথা জানিও নজনা বাহু ধরিছা, মোক যে দেখিছা হেয়াই, ইয়াত লুকাবলে একো কথা নাই। গুণগুণ, এক্সট্রিমলি সরি, আজি তোমাক কথা দিও কথা রাখব নো, অফিসের পর উলাই আহতেই দেরি হল জানানে, বিয়ার আগর বহুত কাম পেন্ডিং হয়ে আসিল যে। হব দিয়ক, মই এতিয়া সেইবোৰ কথা ভাবিও থকা নাই আর ঘরলে যাম বলে আশাও করে থকা নাই। কিয়, তুমি দেখুন কইছিলা এপাক ঘরের পর আহোগৈ বলে, এতিয়া কো? কইছিল, কিন্তু নিজের ঘরলেকে যাবলৈ যে সকলের পর অনুমতি লৈ ফুৰিব লাগিব সেটোহে ভবা নাছিল। কি হল গুণগুণ, মায়ে তোমাক পারমিশন নিদিলে নাকি? হব দিয়া, তুমি সাগে মার লগত ভালকে কথাটো পাতিব না জানিলা, মই এতিয়াই গৈ পাতি আছো। তুমি মোর কারণে ধুনিয়াকে একাপ চাহ বনোৱা, ওকে? আহি আছো মই। ও হয় নাকি? আসলতে বুয়ারি ফুরাবলে আমি কলকো নিয়াই নাই, সময় সুবিধা পালে বাৰু নিম দিয়া। ও হব, মা কেতিয়া আহিলি? এই মাত্র আহিলো, তোমার লগত কথা এটা আছিল। কি কথা আছে ক? কাইলৈ মই আর গুণগুণ এপাক তার ঘরের পর আহো বলে ভাবিছো, আঠমঙ্গলার পাছত তো ঘরলে যাওয়া হওয়াই নাই, গতিকে ঘরলে গেলে তাইরও মনটো ভাল লাগিব, দুদিনের কারণে যাম। ময়ও তাকেই ভাবিছো, বেচেরি আমাক খুলি কব নোৱাৰে যে, মই লক্ষ্য কৰিছো নহয় ভিতরে ভিতরে মন মারি বহি থাকে, এপাক ঘরের পর ঘুরাই আনিলে ভাল পাব। কিন্তু কোনো কিন্তু নাই, মাক বাপেক হাল অকলহরিয়া হল, যে একজনী গেলে ভাল পাব। যাওয়াত আপত্তি নাই, কিন্তু এসপ্তাহ দশ দিনক সেইখন ঘর সোমাই থাকলে কি হব? এইখন ঘরেও বিভিন্ন মানুষ আহি থাকে, ওচৰতে ঘর হল বুলি পাকে প্রতি সেইখন ঘরে গৈ থাকাটো মোৰ ভাল নালাগে। এসপ্তাহৰ কাৰণে নাযায় নহয় মা, দুদিনৰ কাৰণেহে যাব। হব যাবি, সেইটো ইমান ডাঙৰ কথা হল নে? যা বোৱাৰী ক গৈ তই তেওঁক লৈ যাবি। ঠিক আছে দেউতা। আরে তুমি নাহিলে মই কিয় যাম আকৌ? তোমার শিল্পীলে এবারও মনত পৰা নাই নেকি? তোমার মনত আছে নে পাহৰিলা যে তুমি শিল্পীৰ দেউতাক? নাই, তুমি আহিলেহে মই যাম। আরে মই মা দেউতাক কি আনসার দিম? হব পাছত কথা পাতিম, এটা থোৱা। কাবেরী তুমি ইয়াতে আছা, মই আকৌ তোমাক চাহ দিবলৈ গোটেইখন বিচাৰি ফুৰিছো, লোৱা চাহ খোৱা। কথা এটা সুধো, বেয়া পাবা নেকি? কি কথা? তোমার এখেত মানে তোমার হাজবেন্ড পবনের কথা শুনিয়ে আছো, কিন্তু আজিলৈকে লগহে পোৱা নাই। মোরও বিয়া হওয়া হল দিয়াছো আজি কিছুদিন, এটা কাম করা নহলে তেখেতক এদিন ইয়ালে ভাত খাবলৈকে মাতি দিয়ে, ভাত এসাজও খোৱা হব আর মোর লগত চিনাকিও হওয়া হব, নে কি কোৱা? তুমি মোক ইনসাল্ট করা নাই তো বৌ? নহয় কাবেরী, মই আসলে তোমার এনেহলে কি কব খুঁজিছা? মোর কথা জানিও নজনা বাহু ধরিছা, মোক যে দেখিছা হেয়াই, ইয়াত লুকাবলে একো কথা নাই। মই মোর শাহুর ঘর থাকি কমফর্ট নহয়, বাস সেই কারণে তাত না থাকো। কাবেরী তুমি কি, তুমি তুমিও তো বহুত কথা লুকাইছা, মই সেইবোৰ খুচৰি ফুৰিছো নেকি? হা ময়োতো সেইবোৰ কথা তোমাক সুধিব পাৰিলোহেঁতেন, সুধিছো জানো? অচিনাকি লৰাটাক মূৰৰ ওপৰত বৰ পীড়া পাৰি দিয়াৰ কোনো যুক্তি নাছিলে নহয়, পলাশ কেনেকৈ আহিছিল তোকতো কৈছোৱেই। তাৰ মাক দেউতাক নথকা বুলি আমি তাক বহুত মৰম কৰিছিলোঁ, আৰু সেই কথাটোৰে সি সুবিধা ল'লে। আৰে গুণগুণ, আজি কি ভাল দিন, তুমি আহিছা, তুমি! Yes!
তোমাক মই বারে বারে কৈছো, সেইবোৰ মানুহৰ তোমাৰ প্ৰতি কোনো আন্তৰিকতা নাই, সি হল মৃত্তিকৰ মানুহ। তুমি বেছি চিন্তা কৰিছা, মই তাৰ লগত বিশেষ একো কথা পতা নাই। মোলৈ ফোন অহা মতে কথাটো সঁচাই। আচ্ছা, তাৰমানে সি গুৱাহাটীতে আছে? হয় দেউতা, সি আমাৰ লগত এনে কৰিছে তাক সহজে এৰি দিব নোৱাৰি। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, निहार जैस्मिन, मेन फोर्स कंडोम, आरु इंडिका इजी हेयर कलर।